আজির কবিতার শিরোনাম মই দেখা আকাশৰ এটুকুৰা তোমাৰ। বিশালতা ভাল পোৱা মানুহবোৰে আকাশখন বিশাল ভাবি বাৰে বাৰে আকাশৰ প্ৰেমত পৰে, উৰে মনৰ ডেউকা মেলি ইপাৰ সিপাৰ, ভাবে সোমাব পৰা হলে আকাশৰ বুকুলৈ অকণমান সুৰুঙা এটাই দি। আকাশখন পানীত পৰে, আকাশখন মাটিলৈ নামি আহে, মানুহৰ মনৰ মাজতো আকাশ এখন থাকে, বিলাই দিম বুলি ক'লে দিব পাৰে। পানীত ৰূপোৱালী সময় খচকি থকা মাছুৱৈ ছোৱালীজনীয়ে মোলৈ হাত এখন আগবঢ়াই দিলে, ক'লে মই দেখা আকাশখনৰ এটুকুৰা তোমাৰ, মোৰ আকাশখন কাজল বৰণীয়া। ধন্যবাদ।